नमस्कार मरমৰ बन्धुवर्गসকল SSLC परीक्षार सोशियल साइंसर क्वेश्चनखिनि आलोचना কৰিছিলো আজি অলপ ৰৈ গৈছিল এইখিনি आलोचना কৰিম আপোনালোকে চাব বুলি আশা ৰাখিলো যোৱা ভিডিওখনত 13 নম্বৰ লৈকে আলোচনা কৰিছিলো অসমৰ চাৰিওকাষে থকা ৰাজ্য আৰু দেশসমূহৰ নাম লিখা এতে 2 আছিল আজি 14 নম্বৰ পৰা আলোচনা কৰিম মৰুকৰণ কি यार दुटा कारण उल्लेख करा याते 3 मार्क आछे एक मरुकरण की आरो दुटा कारण उल्लेख करिले हल 3 मार्क पावा जाबो आपनालोके भूगोल तो उलाले याते गम पाबो भूगोलर पेज नम्बर 24 जदि उलाय तेते हले देखा पाबो जे याते लिखा आछे टपिक तो हल मरुकरण याते मरुकरण आरो मरुभूमि आरो मरुकरण एतु ना लागे मरुकरण হৈছে এনে এটা প্ৰক্ৰিয়া যে ক্ৰান্তীয় অঞ্চল উৎপাদনক্ষম ভূমিক মৰুভূমিত পৰিণত কৰে এটো লিখিলে হ'ব এক নম্বৰৰ কাৰণে তাৰ পিছত লিখা আছে ইয়াৰ দুটা কাৰণ উল্লেখ কৰা কাৰণ যথেষ্ট আছে প্ৰাকৃতিক কাৰণৰ ফলতো হয় মানৱসৃষ্ট কাৰণৰ ফলতো হয় এতে লিখা আছে সাধাৰণতে নানান ধৰণৰ প্ৰাকৃতিক আৰু मानवसृष्ट कारके मरुकरण प्रक्रिया सहाय करे प्राकृतिक कारकबोৰৰ ভিতৰত খৰাং বতৰ গোলকীয় উত্তাপ বৃদ্ধি প্ৰদান বৃষ্টিপাতৰ অভাৱত মৰুভূমিত প্ৰায় খৰাং অৱস্থা সৃষ্টি হয় খৰাং অৱস্থাত ভূমিৰ উৎপাদন ক্ষমতা হ্ৰাস কৰাৰ লগতে উদ্ভিদৰ বৃদ্ধিৰ নেতিবাচক প্ৰভাৱ পেলায় তেনকা মানৱসৃষ্ট তেনকা বহুত কাৰণ আছে ইয়াতে আপোনালোকে চাই লব পোন্ধৰ নম্বৰ अनवीकरणयोग्य सम्पद की यार एटा उदाहरण दिया मार्क आछे एक एक কৈ আছে অতি সহজ প্রশ্ন এটা দিছে যিবিলাক সম্পদ এবাৰ ব্যৱহাৰ কৰাৰ পিছত পুনৰাই ঘূৰাই পোৱা নাযায় তেনেকুৱা সম্পদসমূহক অনবীকৰণযোগ্য সম্পদ বুলি কোৱা হয় যেনে পেট্ৰল ডিজেল এইবিলাক অনবীকৰণযোগ্য সম্পদৰ এটা উদাহৰণ 16 নম্বৰ সম্পদ সংৰক্ষণ বুলিলে কি বুজা সম্পদ সংৰক্ষণৰ দুটা পদ্ধতি উল্লেখ কৰা ইয়াতে দুই দুই কৈ আছে সম্পদ সংৰক্ষণৰ কাৰণে দুই আৰু দুটা সংৰক্ষণৰ পদ্ধতি দুটাৰ কাৰণে দিয়া আছে ইফালে ইয়াৰ পৰা লিখিব পাৰে আপোনালোকে पेज नम्बर 10 भूगोलर पेज नम्बर 10 याते लिखा आछे कोनो धৰণৰ बिना आरो अपव्यवहार नहुवाকৈ সম্পদৰ সম্ভাৱ্যপূৰ্ণ ব্যৱহাৰ কৰা কাৰ্য তথা ধাৰণাকে সম্পদ সংৰক্ষণ বুলি কোৱা হয় আৰু পদ্ধতিৰ যদি লিখে তেতিয়া হলে পদ্ধতিৰ কাৰণে এই ফলা আহিব লাগিব পুনৰাবৰ্তন আছে তাৰ পিছত বিকল্প সম্পদৰ সন্ধান আছে ইয়াতে চাই লওক আপোনালোকে ইয়া এইবিলাক হল এটা পদ্ধতি বিকল্প সম্পদৰ সন্ধান এটা তাৰ পিছত পুনৰাবৰ্তন আছে অভিযোজন আছে বৰ্জিত দ্ৰব্যৰ পৰিমাণ হ্ৰাস তাৰ পিছত জ্ঞান আৰু শিক্ষাৰ সম্প্ৰসাৰণ সংৰক্ষণ সম্পৰ্কীয় আইনৰ কাৰ্যকৰীকৰণ সম্পদৰ ফলৰ সঠিক মূল্যায়ন এনেকুৱা ভালে কেইটামান কাৰণ আছে सॉरी पद्धति आछे एबिलाकर परा दुटा लिखिले हो जाबो नाइबा आछे जदि आपनालोकर हेतु टान लागे तेते हले एतु करिले हो जाबो नाइबा सम्पदर श्रेणी विभाजনৰ ওপৰত এটা টুকা লিখা সম্পদৰ শ্ৰেণী বিভাজনৰ এটা টুকা লিখিব দিছে ভূগোলৰ আপোনালোকে 7 নম্বৰ पेज तो उलाले पाई जाब 7 नम्बर लिखा आछे याते जेहेतु श्रेणी विभाजन करिब दिसे सम्पद याते चाइ लक आपनालोके ए चार्टुर जरियते ए गुटेखिनि चार्टुर जरियते आलोचना करा होइसे थुरते एखिनि बस्तुई याते आपनालोके चाब पारे जेहेतु याते सम्पदक भाग कइसे सृष्टि प्रक्रिया अनुसरि गठन अनुसरि उपलब्ध स्थायित्व अनुसरि आरो मालिकी सत्तर भित्ति अनुसरि इते सृष्टि प्रक्रिया अनुसरी आक तीन भागत भाग कर प्राकृतिक सम्पद मानवसृष्ट सम्पद मानव सम्पद गठन अनुसरी जीवीय सम्पद और अजीवीय सम्पद उपलब्ध और स्थायित्व अनुसरी नवीकरणयोग्य और नवीकरणयोग्य मालिकी सत्व अनुसरी व्यक्तिगत सम्पद जातीय सम्पद और आंतर्जातिक सम्पद এইখিনি লিখিলেই হৈ যাব। तारपिছত ১৭ নম্বৰ অসমৰ খনিজ সম্পদৰ বিষয়ে চমুকৈ লিখা। অসমৰ খনিজ সম্পদৰ বিষয়ে লিখিব দিছে। ইয়াতে মাৰ্ক আছে আপোনালোকৰ ৩ মাৰ্ক আছে। অসমৰ খনিজ সম্পদৰ বিষয়ে যদি লিখিব দিয়ে তেতিয়া হলে জানে আপোনালোকে অসমৰ খনিজ সম্পদ কোনবিলাক, जीविक खनिजात सम्पद खारुआ तेल डिजेल पेट्रोल এইবিলাকৰ বিষয়ে চমুকৈ লিখিব দিছে। ৩ নম্বৰ আছে। ১৮ নম্বৰ পৃথিৱীৰ মহাসাগৰ আৰু মহাদেশসমূহৰ বিতৰণ সম্পৰ্কে চমুকৈ লিখা। ইয়াতে নম্বৰ যথেষ্ট নম্বৰ আছে, ৫ আছে। ইয়াতে নাইবা দিয়া আছে, নাইবা महादेश विस्थापन सूत्र चमूको वर्णना करा, नम्बर 5 आसे। एटा एटा खूब इम्पर्टेन्ट प्रश्न। महादेश और महासागर जी लेसन आसे ताते आसे मैं ओलाय आसो। एटो दुटा प्रश्न एठाइर पराई दिया होइसे, दुटा एठाइते पाइ जाब आपनालोके। एटो परीक्षात ए टपिक 2 ए आसिले मेन महादेश और महासागर समूहर वितरण। इतना दूटा दिया आसे महादेश विस्थापन सूत्र यार गोटेखिनि और अलग एफाले आसे निश्चय जाने। और इते लिखा आसे महादेश और महासागर समूहर वितरण, दुटा प्रश्न इते आसे। तार पिছত 19 नम्बर आसे असमत उद्योगिक अनग्रसरतार कारणबोर आलोचना करा। असमत औद्योगिक अनग्रसरतार कारणबोर आलोचना करा। इते 5 नम्बर आसे। किय बृद्धि हुआ नाई, भूगोलर एक लास्टत गले गम पाब। ताते समस्या आसे, अनग्रसरतार कारण आसे, तार पर बस्तुटो एबार आहिसे। पेज नम्बर 105। 105 जदि जाए तेतिया हले आपनालोके गम पाब। इते लिखा आसे प्रचुर सम्भावना थका सत्त्वेও उद्योगीकरण प्रक्रिया एतिया मन्थर होय आसे। यार कारणসমূह उल्लेख करा। मन्थर माने अनग्रसरता। इते किछुमान कारण लिखा आसे, आपनालोके यार पर 5टामान लिखिलेই হৈ যাব। जेनेबा मूलधনৰ अभाव, उन्नत परिवहन और जोगाजोगर व्यवस्था, स्थानीय लोकर মাজত उद्योगिक स्पृहा बढाবলৈ उपयुक्त परिकल्पनार अभाव, तारपिছত उद्योग স্থাপনৰ বাবে সৰল আৰু শিথিল উদ্যোগ নীতিৰ অভাৱ, এনেকুৱা যথেষ্ট কাৰণ আছে। ইয়াৰ পৰা 5টা লিখিব দিছে। তাৰপিছত 20 নম্বৰ মাটি কেনেকৈ প্ৰদূষিত হয়। মাটিৰ যেটো 2 নম্বৰ আছে, মাটিৰ যেটো গুণাগুণ এটো যদি নষ্ট হৈ যায় তেতিয়া হলে তাক আমি কি বুলি কম, মাটি প্ৰদূষণ বুলি কম। সহজ এটা প্ৰশ্ন দিছে, আপোনালোকে চাই লওক কৰ পৰা দিছে। पेज नम्बर 21। पेज नम्बर 21 प्रदूषण जो आसे प्रदूषण पर दिसे माटी प्रदूषण। इते लिखा आसे धुनियाको माटी प्रकृतिर एबिध अति गुरुत्वपूर्ण उपादान, मानुषर बारे इ एक अपरिहार्य सम्पद। किन्तु साधारणते मानुहे कि कइसे आधुनिक कृषि कार्य उद्योग प्रसार और क्रमवर्धित हार चलि थका बननी ध्वंसए माटी प्रदूषणर बारे प्रधानक जगरिया विभिन्न क्रियाकलापर फलते माटी प्रदूषण होय आसे। तार पिছত 21 নম্বৰ অসমৰ এখন নক্সা মানচিত্ৰ আঁকা আৰু তাত তলত বিয়াবোৰৰ যিকোনো দুটা নাম বহুৱা। দুটা বহুৱাব দিছে, 3টা আছে। ইয়াতে আপোনালোকক মই দেখাই আছো। ভূগোলৰ যেটো ম্যাপ আছে সেই ম্যাপখনতে মই দেখাই আছো আপোনালোকক। লাষ্টত আছে मैप, ये लो मैं मैपखने लो। प्रश्न आसे आपनालोकर 3टा, तो 3टा पर 2टा दिब दिछे। राज्यर राजधानी कत आसे, गुवाहाटीते आसे दिसपुर। कामरूप मेट्रो जे आसे इयाते दी दिले आपनालोकर हो जाब। ইয়াতে আপোনালোকে ৰাজ্যৰ ৰাজধানী নহলে কিবা এটা চিহ্ন দি বেলেগ সাইডত লিখিলে হল যে ৰাজ্যৰ ৰাজধানী। তাৰ পিছত আছে ৰেশম নগৰ। ৰেশম নগৰটো আপোনালোকৰ ভালে কেইটামান ঠাইত আছে, কিন্তু আপোনালোকে এই কামৰূপ যে আছে কামৰূপত দিব লাগিব। শুৱালকুছি যেটো ঠাই এই কামৰূপত আছে। তাৰ পিছত আৰু এটা আছে ভাৰতৰ প্ৰথম তেল শোধনাগাৰ, যেটোক আমি ডিগবৈ বুলি কওঁ। এইটো আছে আপোনালোকৰ তিনিচুকীয়াত। এই তিনিচুকীয়াত এই লাষ্টত ইয়াতে আছে। যদি আপোনালোকে চাব বিচাৰে তেতিয়াহলে মই আপোনালোকক দেখাব পাৰিম। মোবাইলত স্ক্ৰিনশট মাৰি ৰাখিছো মই। চাব পাৰে ডিগবৈ ইংৰাজী অসমৰ তিনিচুকীয়া জিলাৰ এখন নগৰ অঞ্চল। ইয়াতে লিখা আছে উদ্যোগিক চহৰ। ডিগবৈৰ কথা কৈছে এছিয়াত প্ৰথম খাৰুৱা তেলৰ খনন কৰা স্থান। ডিগবৈত অসমৰ তৈল নগৰ বুলিও অভিহিত কৰা হয়। এইটো এটা। তাৰপিছত আপোনালোকক দেখাইছে কামৰূপ, শুৱালকুছি। শুৱালকুছিৰ অৱস্থান দে ভাৰত ৰাজ্য অসম। আৰু জিলা যদি কয় তেতিয়াহ'লে জিলা হলে হ'ব আপোনালোকৰ এয়া চাইলক জিলা হল কামৰূপ, সিধা কামৰূপ যেটো সেইটো। আৰু আছে শুৱালকুছিৰ বিষয়ে আৰু অলপ দিয়া আছে। শুৱালকুছি অসমৰ কামৰূপ জিলাৰ অন্তৰ্গত এখন লোকপ্ৰিয় নগৰ। ই গুৱাহাটীৰ পৰা প্ৰায় 35 কিলোমিটাৰ দূৰত। অসমৰ মানচেষ্টাৰ বুলিও ইয়াক কোৱা হয়। আৰু এটা হল এনেকৈ আপোনালোকে দুটা শুদ্ধকৈ বহালে বাস হৈ যাব। এবাৰ মেপটো ইমান এটা টান অহা নাই। তাৰপিছত নাইবা দিয়া আছে এইটো অন্ধমান হোৱাৰ কাৰণে। তাৰপিছত বাইশ নম্বৰ পাৰ্ট 3 মানে ৰাজনীতি বিজ্ঞানৰ বিষয়ে আলোচনা কৰিব। পাৰ্ট 3ত 22 নম্বৰ ৰাষ্ট্ৰসংঘৰ যিকোনো চাৰিটা অবিকৰণৰ নাম উল্লেখ কৰা। মেইনলি ৰাষ্ট্ৰসংঘৰ 6টা অংগ আছে। 6টা অংগৰ উপৰঞ্চি আৰু ভালে কেইটামান অংগ আছে। সেইকেইটাৰ কথা কৈছো মই আপোনালোকক দেখাই দিওঁ। ৰাষ্ট্ৰসংঘৰ পাঠটো ওলাব লাগিব, আপোনালোকে ওলাব পাৰে ৰাষ্ট্ৰসংঘৰ পাঠ। ইয়াতে লিখা আছে স্পষ্টকৈ যে উপৰিক্ত 6টা অংগৰ উপৰি তাৰমানে ইয়াতে 6টা অংগ দিয়া আছে। সাধাৰণ সভা, নিৰাপত্তা পৰিষদ এনেকুৱা 6টা অংগৰ উপৰি ৰাষ্ট্ৰসংঘৰ অন্যান্য অবিকৰণসমূহ হ'ল। অন্যান্য অবিকৰণ তাৰমানে ইয়াতে দিছে, যিকেইটা লিখিব পাৰিব। ওপৰৰ এটা লিখিলেও হ'ব, তলৰ এটা লিখিলেও হ'ব। আন্তঃৰাষ্ট্ৰীয় শ্ৰমিক সংঘ চমুকৈ ILO, তাৰপিছত আন্তঃৰাষ্ট্ৰীয় ৰাষ্ট্ৰসংঘৰ উন্নয়ন আঁচনি, বিশ্ব স্বাস্থ্য সংস্থা, ৰাষ্ট্ৰসংঘৰ মানৱ অধিকাৰ আয়োগ এনেকুৱা কেইটামান লিখিব দিছে। তাৰ পিছৰ প্ৰশ্ন হ'ল বিনিময় কি? নিশ্চয় জানে, সামগ্ৰীৰ সলনি সামগ্ৰী লোৱাকে কি বুলি কয়? বিনিময় বুলি কয়। ইয়াতে ডাইৰেক্ট আৰু ইনডাইৰেক্ট দুটা হ'ব পাৰে। বিনিময় প্ৰথা দুটা অসুবিধা উল্লেখ কৰা, মই আপোনালোকক দেখাই দি আছো। ইয়াতে আছে বিনিময়। পেজ নম্বৰ হল আপোনালোকৰ 19। মুদ্ৰা আৰু বেংক ব্যৱস্থাৰ পৰা দিছে। বিনিময় প্ৰথা কি? সামগ্ৰীৰ বিপৰীতে সামগ্ৰী প্ৰত্যক্ষ বিনিময় হল বিনিময় প্ৰথা। ইমান লিখিলেই হ'ব 1 নম্বৰ যেহেতু আছে। তাৰপিছত কৈছে বিনিময় প্ৰথাৰ অসুবিধা। ইয়াতে লিখা আছে বিনিময় প্ৰথাৰ অসুবিধাসমূহ। আপোনালোকে জানে বাজাৰৰ সংগতিবিহীন অভাৱ, যদি মিল নাথাকে তেতিয়াহ'লে অসুবিধা হয়। হিচাপ নিকাচৰ উমেহতি এককৰ অভাৱ, বিভাজনীয়তাৰ অসুবিধা, তাৰপিছত মূল্য ভাণ্ডাৰৰ অসুবিধা। মেইন 4টাই আছে। ইয়াৰ পৰা আপোনালোকক লিখিব দিছে, দুটা লিখিলেই হ'ব। 24 নম্বৰ বিশ্ব শান্তি ৰাষ্ট্ৰসংঘৰ ভূমিকা সম্পৰ্কে চমুকৈ আলোচনা কৰা। বিশ্ব শান্তিৰ কাৰণে ৰাষ্ট্ৰসংঘই কেনেকুৱা ভূমিকা গ্ৰহণ কৰি আছে তাৰ तार विषय लिखिब दिसे। पेज नम्बर आपनालोके 14 ओलाले गम पाब। राष्ट्रसंघ और विश्व शांति इते पढ़िले आपनालोके गम पाब जे हिहते कि करि आछे। राष्ट्रसंघ गठन करिसे 1945 सনৰ 24 अक्टोबर तारिखे विश्व जाते शांति और निरापत्ता बजाय राखिब परा जाय तार कारण बहुतो हिहते चुक्ति करिसे। ए चुक्तिबिलाकर जरियते भविष्यतলৈ जाते युद्ध নহয় तार कारण हिहते যথেষ্ট অহৰহ চেষ্টা চলাই আছে। जेनिबा तेनेकुआ इते भाले केटामान चुक्ति आसे, मैं केटामान कै आसो। 1952 सनर जानुवारी मासत राष्ट्रसंघ निश्चयीकरण आयोग गठन करिसिले। तार पिছত इते आरो आसे 1963 सनत आंशिकभाৱে আণবিক অস্ত্ৰ বিৰতি নিষিদ্ধ চুক্তি। तार पिছত 1967 सनत बर्षी মহাকাশ চুক্তি, পাৰমাণৱিক অস্ত্ৰ সংকোচন চুক্তি, এনেকুৱা কিছুমান চল্ট টু এনেকুৱা কিছুমান চুক্তিৰ জৰিয়তে বিশ্বত এতিয়ালৈকে শান্তি स्थापन কৰিবলৈ সক্ষম হৈছে। ইয়াতে লিখা আছে যে ইয়াকে ধৰি তো বৰ্তমানলৈকে ভালেমান চুক্তি স্বাক্ষৰ হোৱা ঘটনাই নিশ্চয়কৈ বিশ্বলৈ শান্তিৰ বাতাবৰণ অনাৰ বিশেষ বৰঙণি যোগাইছে। গোটেইখিনি পঢ়িলে অলপ সময় যাব, আপোনালোকে চাই ল'ব। তাৰপিছত 25 নম্বৰ অৰ্থনৈতিক परिकल्पना काक बोले। अर्थनैतिक परिकल्पना काक बोले यार जो प्रधान प्रयोजनीयता उल्लेख करा मार्क आसे 3 नम्बर आसे अर्थनैतिक प्रयोजनीयता। अर्थनैतिक प्रयोजनीयतार जो प्रश्न हेतुर कारण आपनालोके 41 पेज नम्बर ओलाय ल 41 चाक आपनालोके अर्थनैतिक परिकल्पना 41 जो जाए अर्थनैतिक परिकल्पना पाब। आपनालोके निर्धारित हुआ समयर भितर केतবোৰ सुनिर्दिष्ट लक्ष्यत उपनीत होवार उद्देश्य एक केंद्रीय कर्तृपक्षर द्वारा देशर अर्थनीतिर नियंत्रण और निर्देशनाय हल अर्थनैतिक परिकल्पना। और यार प्रयोजन क्या आछे जे दरिद्रता निर्मूल करिब लागिब, नियोगर हा सुविधाসমূह बृद्धि करा, आंचलिक बैषम्य आतर करा, एइবিলাক हल यार प्रयोजनीयता। तार पिছত 26 नम्बर बैंक काक बोले। जानाय तुम्हारे बैंक हल एटा कि वित्तीय अनुष्ठान जत निकी टका पैसा लेनदेन करा हय। यार एटा प्रधान भूमिका उल्लेख करा। इते मार्क आछे 2 एक आछे 2 मार्क आछे। पेज नम्बर 29 जो जाए तेल गम पा जो बैंक कि बैंक एबिध वित्तीय अनुष्ठान जी ऋण व्यवसाय करे। बैंक एबिध वित्तीय अनुष्ठान जी ऋण व्यवसाय करे। बैंक संचयकारी पर संचय संग्रह करे और संगृहीत संचय ऋण लौता आगबढ़ाय। एनेक बैंके कि करे निजर बैंक चलाय और काम करे। तार पिছত प्रश्न आछे यार एटा प्रधान भूमिका उल्लेख करा। माने टका पैसा जमा लय और टका पैसा कि करे घुराय दिए, केतियाबा समय सापेक्षे मानुहक ऋणो प्रदान करे। तार पिছত 27 नम्बरत आछे गणतांत्रिक परिकल्पना दुटा प्रधान वैशिष्ट्य उल्लेख करा। गणतांत्रिक परिकल्पना दुटा प्रधान वैशिष्ट्य मार्क आछे 2। गणतांत्रिकर कथा कइसे जेहेतु इयाते जनसाधारण विशेषभावे जड़ित होई থাকিব। लास्टर पेज এইফালে ওলাব। पेज नम्बर 42 আছে গণতান্ত্রিক পৰিকল্পনা যি পৰিকল্পনাৰ যুগতকৰণৰ বিভিন্ন পৰ্যায়ত ৰাইজৰ অংশগ্ৰহণ সুনিশ্চিত কৰা হয় সেই পৰিকল্পনা হল গণতান্ত্ৰিক পৰিকল্পনা। তাৰ পিছত দিয়া আছে যে গণতান্ত্ৰিক পৰিকল্পনা দুটা প্রধান বৈশিষ্ট্য উল্লেখ করা। ইয়াতে দিয়া আছে আপোনালোকে পড়িলে গম পাই যাব। ইয়াতে বৈশিষ্ট্য দিয়া আছে কি কি কৰে তাৰ মানে। তাৰ পিছত 28 নম্বৰ ভাৰতবৰ্ষৰ সংবিধানৰ প্ৰস্তাৱনাত সংবিধানৰ আদৰ্শ কেনেদৰে প্ৰকাশ পাইছে চমুকৈ ব্যাখ্যা কৰা। ইয়াতে 4 আছে। খুব এটা ভাল প্ৰশ্ন फार्ष्टते पाब आपनालोके देखा मैं प्रस्तावनाखनक दुआर तुली चाबी काठी बोली अभिहित करिछिल। पेज नम्बर हल 2 संविधानर आदर्श। इयाते लिखा आछे भारतवर्षर संविधानर आदर्शर लक्ष्य जानिबोले हले संविधानर प्रस्तावनात विषय आमी आगतेई जानिब लागिब। इयाते कोवा आछे प्रस्तावनाखन संविधानर पातनी कोनो एखन ग्रंथर पातनी जेनेकै ग्रंथखनर विषय चमकार सकलो कथा उल्लेख थाके ठीक एकेदरे भारतवर्षर संविधानर प्रस्तावना तो संविधानर मूल विषय बस्तु आदर्श बा लक्ष्य सम्पर्के विवरण आछे। সেইবাবে बहुते प्रस्तावना भारतर संविधान आत्मा विवेक द्वारदली और चाबी काठी अभिहित करे। प्रकृतार्थ प्रस्तावना सन्निविष्ट कथाखिनि जानिले हे संविधान रचनाटो सम्भव हब। लास्टत आपनालोके एखिनि दिबले नापाहरिब। खूब धुनिया कथा इयाते आछे जेने लास्टत आछे जेने प्रस्तावनात आमी भारतीय जनसाधारण बोली उल्लेख करी संविधान प्रणेताসকले स्पष्ट करिছে যে संविधानखনৰ ৰচক भारतीय जनगण। संविधानখন भारतीय जनगणर और भारतीय जनगणे हल संविधान आৰত থকা বৃহৎ শক্তি। মৰমৰ বন্ধুবৰ্গসকল, তো ইমানতে সমাপ্ত পৰিব। যদি আপোনালোকে বিচাৰে বাকি কুৱেশ্যনখিনি আপোনালোকৰ নোটছখিনি চাইছে तेनेকুৱা নোটছ যদি আপোনালোকৰ লাগে চেনেলখন সাবস্ক্ৰাইব কৰিব, কমেন্ট বক্সত কমেন্ট কৰিব। মই আপোনালোকক দিয়াৰ কাৰণে চেষ্টা কৰিম। আজিলৈ ইমানেই, ধন্যবাদ।